অহা 27 জানুৱাৰীৰ পৰা 4 দিনীয়া কাৰ্যসূচীৰে মেলেং মেটালিষ্ঠিত ইলাৰাম দাস বাপিচ্ছৰ ক্ষেত্ৰত অনুষ্ঠিত হ'ব একশৰণ ভাগৱতী সমাজৰ সোণালী জয়ন্তী বৰ্ষৰ প্ৰাদেশিক অধিবেশন আৰু মহাপালনাম। এই উপলক্ষত সজাই পৰাই তোলা হৈছে অধিবেশনস্থলী। ভিন্ন প্ৰান্তৰ পৰা প্ৰায় 10 লাখ ভকতৰ সমাগম হ'ব লগা এই অধিবেশনৰ ভকতক আদৰিবলৈ দিনে নিশাই অধিবেশনস্থলীত কাম কাজ অব্যাহত ৰাখিছে উদ্যোক্তাসকলে। বৃহৎ আকাৰৰ অধিবেশনৰ মূল মণ্ডপ নিৰ্মাণ কৰাৰ উপৰি একেলগে 10,000 লোকে বহি খাব পৰা ভোজনালয় 100টা চৌকাৰে ৰান্ধনীশাল নিৰ্মাণ কৰিছে। উল্লেখযোগ্য যে এই অনুষ্ঠানত মুখ্য অতিথি হিচাপে থাকিব ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ লগতে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালকে ধৰি কেইবাগৰাকীও কেবিনেট মন্ত্ৰী, সাংসদ, বিধায়কো গণ্যমান্য ব্যক্তি। সেয়ে এই বিশাল আয়োজনৰ প্ৰস্তুতিৰ বুজ ল'বলৈ আজি অসম চৰকাৰৰ স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্ত উক্ত অধিৱেশনস্থলীত উপস্থিত হয়। মন্ত্ৰীগৰাকী উপস্থিত হোৱাৰ লগে লগে উদ্যোক্তাসকলে উষ্ম আদৰণি জনায় আৰু কিদৰে সকলো যাৱতীয় ব্যৱস্থা কৰিছে তাক অৱগত কৰে। মন্ত্ৰীগৰাকীয়েও সকলো ব্যৱস্থাৰ বুজ লৈ উদ্যোক্তাসকলৰ এই প্ৰচেষ্টাক আদৰণি জনায় আৰু সৰ্বতো প্ৰকাৰে সহযোগিতা আগবঢ়াব বুলি আশ্বাস দিয়ে আৰু অনুষ্ঠানটিৰ সফল কামনা কৰে। একশৰণ ভাগৱতী সমাজৰ স্বৰ্ণ জয়ন্তী যি অধিৱেশন ভাগ এই পালনাম থানৰ সমীপতে অনুষ্ঠিত কৰিছে। এই ক্ষেত্ৰত তেখেতসকলে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক নিমন্ত্ৰণ কৰিবলৈ গৈছিলে, আমাকো সাক্ষাৎ হৈছিল। মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ ইচ্ছা এইখন খুব সুন্দৰভাৱে হওক আৰু তেখেতে আমাক জনালে যে আগতীয়াকৈ গৈ চাই চিতি তেখেতসকলৰ কিবা যদি অসুবিধা আছে সেইসমূহ দূৰ কৰি আমাৰ তৰফৰ পৰা সহযোগ কৰি এইখন সফল কৰিব লাগে। ব্যুৰো ৰিপৰ্ট, বাৰ্তা এনি।